এনি প্ৰিমিয়াৰ নিউজৰ পৰা মই নিবেদিতা শৰ্মা সন্ধিয়াৰ বাতৰিলৈ স্বাগতম জনাইছোঁ। আজি মুখ্য বাতৰিসমূহ হ'ল বোকাজানত বুজন পৰিমাণৰ হেৰইনসহ দুগৰাকী মহিলাসহ পুৰুষ সৰবৰাহ কৰি খটখটি আৰক্ষীৰ জালৰ পৰাৰ বাতৰি পোহৰলৈ আহিছে। আনহাতে ডিফুৰ বিৰলাৰ ওচৰত অগ্নিকাণ্ডত এখন ঘৰ জ্বলি ভস্মীভূত, 5 লক্ষাধিক টকাৰ সা সম্পত্তি নষ্ট। এতিয়া বিতং বাতৰি। বোকাজানত পুনৰ বুজন পৰিমাণৰ হেৰইনসহ দুগৰাকী মহিলাসহ এটা পুৰুষ সৰবৰাহকাৰী খটখটি আৰক্ষীৰ জালত পৰাৰ বাতৰি পোহৰলৈ আহিছে। প্ৰাপ্ত খবৰ অনুসৰি আজি পুৱাৰ ভাগত খটখটি থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া ৰাজু দুৱাৰৰ নেতৃত্বত খটখটি থানা ষ্টাফ আৰু বোকাজানৰ 20 নং CRPF বাহিনীৰ সহযোগত খটখটিত এক নাকা তালাচী পুৱা 9 বজাত AS21C9306 নম্বৰৰ বাছত তালাচী চলাই 10 চাবোনৰ বাকচত কঢ়িয়াই অনা 129.36 গ্ৰাম সন্দেহযুক্ত হেৰইন উদ্ধাৰ কৰিবলৈ সক্ষম হয় আৰক্ষীয়ে। সন্দেহযুক্ত হেৰইনখিনি বাছখনত যাত্ৰী হিচাপে থকা হোজাই জিলাৰ লামডিঙত অফিচাৰ্ছ কলনীৰ কুৰম ৰাওৰ কন্যা 26 বছৰীয়া শাৰদা ৰাওৰ দেহত কৌশলগতভাৱে লুকুৱাই অনা অৱস্থাত আৰক্ষীয়ে উদ্ধাৰ কৰিছিল। ধৃত মহিলাগৰাকীৰ স্বীকাৰোক্তিৰ ভিত্তিত বোকাজান মহকুমা আৰক্ষীৰ বিষয়া জন দাসৰ নেতৃত্বত খটখটি আৰক্ষী আৰু ডিমাপুৰ পূব থানাৰ আৰক্ষীৰ সহযোগত ডিমাপুৰ হোটেল নিউ কেণ্টৰ 311 আৰু 312 নম্বৰ কোঠালীৰ পৰা আন দুজনৰ পৰা 28.14 গ্ৰাম সন্দেহযুক্ত হেৰইন জব্দ কৰিবলৈ সক্ষম হয়। হোটেলখনৰ পৰা হোজাই জিলাৰ লামডিং থানাৰ এলেকাৰ ছাউথ হিল কলনীৰ কমল মজুমদাৰৰ পুত্ৰ 26 বছৰীয়া দুলন মজুমদাৰ আৰু মণিপুৰ সেনাপতি জিলাৰ খামচং কেৰং গাঁৱৰ 47 বছৰীয়া টি ৰবীনা লাংনেহক আটক কৰিবলৈ সক্ষম হয়। আৰক্ষীয়ে আজিৰ 3 সৰবৰাহকাৰীৰ পৰা মুঠ 147.48 গ্ৰাম সন্দেহযুক্ত হেৰইন জব্দ কৰিবলৈ সক্ষম হয়। এই সন্দৰ্ভত ধৃত দুলন মজুমদাৰৰ পৰা AS06D6199 নম্বৰৰ এখন বাহনো জব্দ কৰে বুলি আৰক্ষীৰ সূত্ৰত প্ৰকাশ পায়। জব্দকৃত ড্ৰাগছখিনিৰ বজাৰ মূল্য 15 লাখ টকাৰ অধিক হ'ব বুলি আৰক্ষীৰ সূত্ৰে প্ৰকাশ। আজি আমি ইয়াত গোপনীয় সংবাদৰ ওপৰত ভিত্তি কৰি খটখটি নাকা তালাচী চলাওঁ আৰু এই নাকা তালাচী আমাৰ এগৰাকী মহিলা আমি কৰায়ত্ব কৰোঁ। তেওঁৰ নাম শাৰদা ৰাও আৰু তেওঁৰ নিজৰ পৰা আমি 10 চাবোনৰ পেকেট উদ্ধাৰ কৰোঁ। টোটেল ৱেইট হৈছে 129.34 গ্ৰাম আৰু তেওঁ প্ৰ ইণ্ট্ৰডিউচন কৰাৰ পিছত গম পালোঁ তেওঁ যিকোনো প্ৰাইম একিউজ আছিলে তেওঁলোক ডিমাপুৰত বাহাৰ পাতি আছিলে আৰু সেইমতে আমি ডিমাপুৰ পুলিচৰ সহযোগত SDP ছাৰৰ নেতৃত্বত গৈ পেলাই ডিমাপুৰৰ কেম্প হোটেলৰ পৰা 3 ব্যক্তি আমি কৰায়ত্ব কৰোঁ। তাৰে 2 মহিলা, এজন দুলন মজুমদাৰ, এগৰাকীৰ নাম শ্ৰীমতী এম হাছি আৰু এগৰাকীৰ নাম শ্ৰীমতী টি ৰবীনা লামা। মহিলা দুগৰাকী ঘৰ মণিপুৰৰ আৰু যুৱকজনৰ প্ৰথমতে কৰায়ত্ব কৰা মহিলাগৰাকী ঘৰ আমাৰ হোজাই ডিষ্ট্ৰিক্টৰ লামডিঙত। কিমান গ্ৰাম হোটেল আমি তাতো আমি 15 চাবোনকে ৰিকভাৰ কৰোঁ আৰু হোটেল সৰ্বমুঠ আজি দিনটোত হিৰইন উদ্ধাৰ হয় 157.48 গ্ৰাম। বজাৰ মূল্য কিমান হ'ব? 15 লাখমান টকা হ'ব পাৰে। তেওঁলোকে ক'লৈ সৰবৰাহ কৰিবলৈ তাত এইখিনি তেওঁলোকে লামডিঙলৈ নিয়াৰ কাৰণে প্ৰয়াস কৰিছিলোঁ। এই প্ৰাথমিক অৱস্থাত মই পিছতহে সোধপোছ কৰি গম পাম কৰি দিব বিচাৰিছোঁ। ডিফু বিৰলাৰ ওচৰৰ অগ্নিকাণ্ডত এখন ঘৰ জ্বলি ভস্মীভূত, 5 লক্ষাধিক টকাৰ সা সম্পত্তি নষ্ট। আজি পুৱা প্ৰায় 10:30 বজাত ডিফু বিৰলাৰ ওচৰত এক ভয়ানক অগ্নিকাণ্ড সংঘটিত হয়। প্ৰাপ্ত খবৰ অনুসৰি ডিফু থানাৰ এলেকাৰ বিৰলা মছজিদৰ ওচৰত ইমতিয়াজ আলীৰ ঘৰত কোনো নথকা অৱস্থাত হঠাৎ অগ্নিকাণ্ড সংঘটিত হয়। অগ্নিকাণ্ডৰ প্ৰকৃত কাৰণ জানিব পৰা হোৱা নাই যদিও বন্ধ ঘৰখনত বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ বাবে যিহেতু অগ্নিকাণ্ড সংঘটিত হৈছে বুলি স্থানীয় লোকে সন্দেহ প্ৰকাশ কৰিছে। উক্ত অগ্নিকাণ্ডৰ ঘৰখনত থকা
এটা ৰন্ধন গেছৰ চিলিণ্ডাৰ বিস্ফোৰণ ঘটাত স্থানীয় লোকৰ মাজত অধিক আতংকময় পৰিৱেশ সৃষ্টি হয়। পিছত ঘটনাস্থলীৰ অগ্নি নিৰ্বাপক বাহিনীৰ লোক উপস্থিত হৈ অগ্নি নিৰ্বাপিত কৰে যদিও ইতিমধ্যে ঘৰখনৰ প্ৰায় 500,000 টকাৰ সা সম্পত্তি জ্বলি ভস্মীভূত হয় বুলি জানিবলৈ পৰা গৈছে। মানে সমন্ধিটো লংকা গৈছিলে, লংকা গৈছে আৰু নৱজনীটো ইয়াত নাই, তাৰ বাচ্চা স্কুল এক্সাম চলি আছে বুলি তাই স্কুলত আছিলে আৰু ঘৰটো পুৰা লক আছিলে। কোনো মানুহ পাইছে নেকি? নাই নাই পোৱা নাই। কোনো নাছিলে? কোনো নাছিলে। বস্তু একো বচাব পাৰিছে নাই? নাই একো বস্তু বচাব পাৰি নাই, গোটেইটো জ্বলি গ'ল। কি কি জ্বলিছে গোটেইটো? যিমান কাপোৰ কানি ঘৰৰ যিমান বস্তু আৰু গহনা পাতি চব কেচ পইচা অলপ আছিল। কেচ পইচা জ্বলি কিমান কিমান জ্বলিছে কোম্পানী? এইটোতো মোৰ সন্দেহ কথা কৈছিলোঁ, কিমান পইচা কেচ পইচা আছিলে। কি হৈ পেলাই জ্বলি লাগিছিল? মানুহ কোনো নাছিলে ভিতৰত।